কৃষক নেতা অখিল গগৈ মুক্তিৰ লগতে উন্নত চিকিৎসা প্ৰদানৰ দাবী তিনিচুকীয়াত মটক যুৱ ছাত্ৰ পৰিষদৰ প্ৰতিবাদ। সমগ্ৰ অসমত কৃষক নেতা অখিল গগৈ অসুস্থতাৰ খবৰ পোৱাৰ লগে লগে আৰম্ভ হৈছে প্ৰতিবাদ। বৃহস্পতিবাৰে সন্ধিয়া তিনিচুকীয়া থানা চাৰিআলিত অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু বিত্ত আৰু স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পুত্তলিকা দাহ কৰি মটক যুৱ ছাত্ৰ পৰিষদে সাব্যস্ত কৰে তীব্ৰ প্ৰতিবাদ। প্ৰতিবাদস্থলীৰ পৰা কা বিৰোধী আন্দোলনত গ্ৰেপ্তাৰ কৰা অখিল গগৈৰ লগতে সকলো কাৰাৰুদ্ধ নেতাক মুক্তি দিয়াৰ লগতে উন্নত চিকিৎসা কৰিবলৈ দাবী জনায় সংগঠনটোৱে। পৰিষদ তিনিচুকীয়া জিলা সমিতিৰ উদ্যোগত তিনিচুকীয়াৰ থানা চাৰিআলিৰ স্থিতিত অসমৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিমূৰ্তি দাহ কৰি আমি এটা কথা অসম চৰকাৰক জনাব বিচাৰিছোঁ। অসমৰ বলিষ্ঠ নেতা কৃষক নেতা অখিল গগৈক আজি অসম চৰকাৰে তেখেতলৈ ভয় কৰি অসমৰ যি কা আন্দোলন হৈছিল এই কা আন্দোলন তেখেতক কাৰুদ্ধ কৰি অসম এই কা আন্দোলন মষিমূৰ কৰাৰ চেষ্টা কৰিছিল, কিন্তু এই কা আন্দোলন কেতিয়া মষিমূৰ নহয়। কা আন্দোলন ৰাইজে কৰি আছে, ৰাইজে কা আন্দোলন কৰি থাকিব। কিন্তু এটা কথা উল্লেখ কৰিব বিচাৰিছোঁ, অসম চৰকাৰে মানৱতাক খবৰ কৰিছে। গতিকে তেখেতক আজি জেলত ভৰাই ৰাখি তেখেতৰ যিটো বৰ্তমান তেখেতৰ স্বাস্থ্য অৱনতি ঘটিছে, তেখেতক স্বাস্থ্য উন্নত চিকিৎসাৰ ব্যৱস্থা আমি দাবী জনাইছোঁ। কিন্তু আজি তেখেতে অসম চৰকাৰে কিন্তু তেখেতক উন্নত চিকিৎসাৰ ব্যৱস্থা কৰা নাই। গতিকে অতি লক্ষণীয় বিষয়, তেখেতক আজি ৰহস্য সোমাই পৰিছে। অসম চৰকাৰে তেখেতক কি কি ব্যৱস্থা তেনেকৈ কি ভাবিছে আচলতে? গতিকে আজি অসমৰ ৰাইজে কিন্তু ইয়াৰ এটা অসম চৰকাৰলৈ এটা প্ৰশ্ন মানে ঠেলি দিছোঁ আমি। গতিকে আজি এই দাবীৰ আজি এই প্ৰতিমূৰ্তি কাৰ্যসূচীৰ জৰিয়তে আমি অসম চৰকাৰক কৃষক নেতা অখিল গগৈ অতি শীঘ্ৰে মুক্তি দিয়ক, তেখেতক উন্নত চিকিৎসাৰ ব্যৱস্থা কৰাৰ লগতে যিসকল কাবিধানত যিসকল ব্যক্তিক ইতিমধ্যে কাৰুদ্ধ কৰি ৰাখিছে তেওঁলোককো বিনাশতে মুক্তি দিবৰ কাৰণে আমি আজি ইয়াৰ পৰা আমি দাবী জনাইছোঁ। তিনিচুকীয়াৰ পৰা বিবেক বৰা, ৰিপৰ্ট অসম টুডে'।